গুড মৰ্নিং ফ্ৰেণ্ডসকল। আজি ফুলৰ পৰাই আৰম্ভ কৰিছোঁ। ৰাতিপুৱা সোনকালে উঠিলোঁ, উঠি পানি গা চা ধুই আহিলোঁ। এতিয়া পূজা পাতল কৰিবলৈ অলপ ফুল ছিঙি লৈ যাওঁ। এয়া মই ছিঙি ল'লোঁ এতিয়া ফুল। ৰাতিপুৱা সোনকালে উঠিলোঁ, গা পা ধুই পানী এইবিলাক দেখিছে যে বাপেকৈ জীয়েকৈ কাপোৰ কিমান ধুব লাগে ৰাতিপুৱা হ'লে। ধনস্থৱী লক্ষী মাক মই পূজা কৰি ল'লোঁ। এয়া লক্ষী মাক পূজা পাতল কৰি হৈ গ'ল। এতিয়া মই চাহ তাহ বনাই খাই লওঁ। লক্ষী মাক পূজা পাতল কৰি মই এতিয়া চাহ একাপ দিলোঁহি। আৰু এতিয়া দেখিছেনে লাল চাহ বাকি আনিছোঁ। আপোনালোকেও খাই ভাল পায়নে? ৰাতিপুৱা সদায় লাল চাহেই খাওঁ। লগত আছে ইয়াত চেনা বিস্কুট আৰু গাখীৰ চাহ। ৰাতিপুৱা খোৱা নাযায় বিশেষকৈ। ৰাতিপুৱা যদি গাখীৰ চাহ খাই দিওঁ গেছ হয়, সেইবাবে গাখীৰ চাহটো বৰকৈ নাখাওঁ। ৰাতিপুৱাটো সোনকালে উঠিলে ইমানেই ভাল লাগে নহয়, মনটো বহুত ভাল লাগে। আপোনালোকে দেৰিলৈকে শুৱে নেকি বাৰু? যদি শুৱে আজিৰ পৰা অভ্যাসখিনি কমাই দিয়ক। কাৰণ দেৰিলৈকে যদি শুই থাকে আপোনালোকে, যিমান দেৰিলৈকে আপোনালোকে শুই থাকিব, সিমান দেৰিলৈকে আপোনাকো বেমাৰে লগ এৰি নিদিব। কাৰণ দেৰিলৈকে মানুহে শুই থকা মানুহে বেমাৰ আজাৰত বেছিকৈ ভুক্তভোগী হয়। সেইবাবে দেৰিলৈকে শুই নাথাকিব, সোনকালে উঠিব। চাবচোন মনটো কিমান ভাল লাগে। এদিন উঠি চাব যিসকলে নুঠে। মোৰ ক্ষেত্ৰত বিশেষ এটা কথা, মই যদি দেৰিলৈকে শুই থাকোঁ তেতিয়াহ'লে মোৰ বেমাৰ আজাৰ বেছিকৈয়ে হ'বলৈ ধৰে। সেইবাবে মই বেছি দেৰিলৈকে শুব নোৱাৰোঁ আৰু সোনকালে উঠোঁ। 4:30, 5টা তেনেকুৱাতে মই উঠিবলৈ আৰম্ভ কৰি থাকোঁ সদায়। আপোনালোকে চাহ খাই কোনে কোনে ভাল পায় জনাবচোন। মোৰ পিছে চাহ খোৱাটো মোৰ হবি বুলিয়ে ক'ব পাৰি। মই চাহ খাই বহুতেই ভাল পাওঁ। চাহ নহ'লে মোৰ নহ'বই। ৰাতিপুৱা লাগে একাপ, দুপৰীয়াও লাগে আৰু ৰাতি একাপ লাগে। মোৰ চাহটো প্ৰিয় বুলিয়ে ক'ব পাৰি, কাৰণ মই সৰুৰে পৰাই চাহ বহুত খাই ভাল পাওঁ। চাহ নহ'লে মোৰ নহ'বই দিনটোৰ কাৰণে। আৰু মোৰ চুৰবিলাকো কামুৰি থাকে ধৰক। মানুহজন ছোৱালীজনী নুঠাৰ আগতেই একাপ মই আগতীয়াকৈ খাই লওঁ আৰু তেওঁলোক উঠাৰ পাছত আকৌ মই একাপ তেওঁলোকৰ লগত খাওঁ। যিহেতু ৰাতিপুৱা সোনকালে উঠা যায়, সেইবাবে খাবলগীয়া হয়। কাম চাম কৰি হৈ যোৱাৰ পাছত এয়া ভাত বনালোঁ। ভাত বনাই দিবলৈ লৈছোঁ। এয়া হৈছে শুকান মাছৰ পিটিকা, দালিয়ে, বিলাহীয়ে আৰু কালি আছিলে গাহৰি মাংস। এয়া ছোৱালী ভাত। মই ছোৱালীক খুৱাই লোৱাৰ পাছত ময়ো খাম আৰু এতিয়া মানুহজনক দিওঁগৈ।